আজি মহাসপ্তমী আৰু মহাসপ্তমী উপলক্ষে ৰাজ্যৰ চৌপাশে মা দেৱী দুৰ্গাক পূজা আৰাধনা কৰা দেখিবলৈ পোৱা গৈছে। আৰু এয়া হৈছে দৰঙৰ ঐতিহাসিক লেঙেৰিয়াজা যি পূজাস্থলী আছে, লেঙেৰিয়াজা পূজাস্থলীৰ দৃশ্য। এনেদৰে পুৱাৰে পৰাই ভক্তসকলে আহি ধূপদীপ নৈবেদ্য আগবঢ়াইছে, যি ইয়াতে আপোনাৰ যি ইয়াতে জলানয়ন আৰু প্ৰতিমা স্থাপন হৈছে। ৰাতিপুৱাৰে পৰা ইয়াতে এনেকুৱা ব্যৱস্থা কৰিছে, পূজাৰীসকলে দেখুৱাইছে সহযোগে। এনেদৰে পূজাৰীসকলে সপ্তমী বিহিত পূজাৰ কাৰণে এলেকা প্ৰস্তুতি তুংগত তুলিছে, মোৰ সহযোগে দেখুৱাইছে এনেদৰে। আৰু ইয়াতে ভক্তসকল আহি ধূপদীপ নৈবেদ্য আগবঢ়াইছে আৰু পূজাৰীসকলে সপ্তমী বিহিত পূজাৰ কাৰণে এলেকা প্ৰস্তুতি তুংগত তুলিছে। আৰু যি জলানয়ন কাৰ্যসূচী আছে তাৰ বাবে সাজু হৈছে, লগতে যি দেৱী প্ৰতিমা স্থাপন কৰা হৈছে। মোৰ সৈতে ইয়াতে যি উদ্যোক্তাসকল আছে, কমিটি আছে, তেওঁলোকৰ সৈতে কথা পাতিবৰ কাৰণে যত্ন কৰিম। হয়, এই আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে মই সমূহ অসমবাসী ৰাইজলৈ শাৰদীয় দুৰ্গোৎসৱৰ শুভকামনা জনাইছোঁ। আমাৰ এইবেলি 53তম বছৰ। বিগত কেইবছৰৰ দৰেও এইবেলিও আমি বিভিন্ন জাক জমকতাৰে আমি পূজা ভাগি আৰম্ভ কৰিছোঁ। প্ৰস্তুতি ইতিমধ্যে আমাৰ চবেই শেষে হৈ গৈছে। আজি মহাসপ্তমী পূজা। এই মহাসপ্তমী পূজাৰ ৰাতিপুৱাৰ যি কাৰ্যসূচী, জলায়ন কাৰ্যসূচী, এই কাৰ্যসূচী ইতিমধ্যে ৰূপায়ণ হৈ গৈছে। আৰু ইয়াৰ পিছতেই আমাৰ 8:30 বজাত মুখ্য মূল তোৰণ উন্মোচন হ'ব। এই তাত উপস্থিত থাকিব আমাৰ দৰং জিলাৰ অভিযন্তা মাননীয় শ্ৰী ৰমেন চন্দ্ৰ মালাকাৰদেৱ, প্ৰাক্তন সভাপতি মাননীয় শ্ৰী বিপিন চন্দ্ৰ চৰিয়াদেৱ। বিশেষ কাৰ্যসূচীৰ আমাৰ আজি তাৰমানে বিশেষ কাৰ্যসূচী বুলি কওঁতে ৰাতি 8:30 বজাৰ পৰা এইখিনি হ'ল পুৱা 9 বজাত পূজা মণ্ডপ উদ্বোচন হ'ব। উদ্বোচন কৰিব বিপিন চন্দ্ৰ বৰুৱা অৱসৰী প্ৰধান শিক্ষক লেঙেৰিয়াজা কৃষক উচ্চ মাধ্যমিক বিদ্যালয়। আৰু দিনৰ 1:30 বজাত চিত্ৰাংকন আৰু চিত্ৰাতে লিখা প্ৰতিযোগিতা আমাৰ আছে আজি। এইটো বৰ ভাল কাৰ্যসূচী, হয়, ব্যতিক্ৰমী কাৰ্যসূচী। ঠিক এনেকৈ আমি বিভিন্ন হেৰিৰে আমি আগবঢ়াইছোঁ আৰু। ৰাজ্যজুৰি মহাসপ্তমী পূজা উপলক্ষে উদ্ঘলী মাখল পৰিৱেশ সৃষ্টি হৈছে। মা দেৱী দশভূজাক পূজা আৰাধনা কৰা চৌপাশে দেখিবলৈ পোৱা গৈছে।